ভিটামিন সিৰে সমৃদ্ধ এবিধ সুস্বাদু ফল সকলোৰে প্ৰিয় কমলা আৰু এই কমলাই ৰঙিয়াৰ যি 28 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে তাৰ ওচৰতে আচলতে এইদৰে খাৰি খাৰিকৈ মোৰ কেমেৰা পাৰ্চনে দেখুৱাব খাৰি খাৰিকৈ কমলাৰ বিপণী বহিছে আৰু যিহেতু সুবুৰীয়া ৰাষ্ট্ৰ ভূটান ৰঙিয়াৰ পৰা কিছু দূৰ নিৰগত অৱস্থিত আৰু তাৰ পৰাই বিধে বিধে আচলতে ভূটানৰ কমলা আহি ইতিমধ্যে ৰঙিয়াৰ বজাৰ দখল কৰিছে আৰু এই যি 28 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে এই ঘাইপথেৰে যোৱা বিভিন্ন যাত্ৰীসকলে ইয়াত ৰৈ ৰৈ আচলতে কমলা কিনিছে আমি এগৰাকী কমলা ব্যৱসায়ী আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে দাদা কমলা ক'ৰ কমলা হয় এইবিলাক এইটো দাদা একদম এইটো একদম এক নম্বৰ অৰুণাচল মাল দাদা এইটো অৰুণাচল এইটো মাল দাদা অৰুণাচলৰ পৰা মালিকে পঠাইছে আমাক আৰু ক'ৰ ক'ৰ কমলা আছে ইয়াত এটা দাদা ভূটান আছে অৰুণাচল আছে এই দুটা মালে এটা পুৰা লাইনত অৰুণাচলৰ ভূটান মাল আছে দাদা আৰু গ্ৰাহকৰ সমাদৰ কেনেকুৱা গ্ৰাহক পাইছেনে গ্ৰাহক দাদা টুকটাক আৰু চলি আছে আৰু টুকটাক কমলাৰ দাম কিমান বৰ্তমান এইটো দাদা 120 এইটো 100 সেইটো 140 সেইটো আছে 120 এইটো 80 টকা এইটো 100 টকা হয় এইদৰে আচলতে কমলা ইয়াত বিক্ৰী হৈছে বিধে বিধে কমলা আহিছে অৰুণাচলৰ পৰা আহিছে ভূটানৰ পৰা আহিছে ভূটান কমলাৰ বিশেষভাৱে এটা পৰিচয় আছে ভূটান কমলা খাবলৈ খুবেই সুস্বাদু আমাৰ লগত কিছু কমলাৰ কিনাক্তি আছে কমলাৰ গ্ৰাহক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম গ্ৰাহক আছে আমি তেওঁলোকে কমলা লৈছে ঘৰৰ বাবে দাদা কি জনাব কমলা ল'লে অঁ কমলা লৈছে কিমান দাম 100 টকা 15টা কমলা ভালনে ইয়াৰ কমলা ভাল ভাল ভূটানৰ কমলা ক'ৰ কমলা ভূটানৰ কমলা হয় যিহেতু পিকনিকৰ বতৰ বিভিন্ন লোকে ইয়াৰ পৰা আচলতে কমলা লৈছে আৰু তেওঁলোকে ঘৰত এই কমলা নি খাইছে সুস্বাদু কমলা আমাৰ লগত আৰু কিছু গ্ৰাহক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা কি কমলা লৈছে অঁ লৈছে কিমান দাম এই 100টা 15টা দিছে হয় ক'ৰ কমলা হয় ভূটান বুলি কৈ আছে এতিয়া ক'ৰ কি জানো এতিয়াতো আমিতো নাজানো কমলা ভাল পায় কমলা ভাল পায় ভাল পাওঁ হয় এইদৰে কমলা যিসকল ব্যক্তিয়ে আচলতে পচন্দ কৰে কমলা ভাল পায় তেওঁলোকে এইধৰণে ইয়াতে এতিয়া কমলা কিনিবলৈ ভিৰ কৰিছে আৰু যিহেতু কমলা এবিধ ভিটামিন চিৰে সমৃদ্ধ পুষ্টিকৰ ফল হয় সেয়েহে সকলোৰে আদৰৰ কমলা আৰু ৰঙিয়াত এইদৰে এতিয়া চৌপাশে ৰঙিয়াত বিক্ৰী হ'বলৈ লৈছে কমলা